জীবনত আজিলেকে মই তেখেতৰ মুখখন ফেসবুক আৰু ডিজিটেল মিডিয়া দেখাৰ বাবে দেখাৰ বাহিৰে জীৱনত মই দেখাই নাই আৰু মই আপোনালোকৰ আগত এটো যদি তেখেতে মানস বৰগোহাঁই ক'ব পাৰে যে মানস চলিহাক জীৱনত কেতিয়াবা এক ছেকেণ্ডৰ কাৰণে মই আপোনাক কৈছোঁ এক ছেকেণ্ডৰ কাৰণে যদি লগ পাইছে তেতিয়াহ'লে মই সামাজিকভাৱে মই মৃত্যুবৰণ কৰিম আৰু এইটো মই ভাবোঁ যে আলফাই যি নিষিদ্ধ গৃহীত সংগঠন তেওঁলোকৰ এটা পৰিকল্পনা কাৰণ তেওঁলোকে ধৰক মই এজন সাধাৰণ হয় ডাঙৰীয়া আপুনি এক ছেকেণ্ডৰ বাবেও মানস বৰগোহাঁইক চিনি নাপাওঁ বুলি আপুনি এটা সময়ত উল্লেখ কৰিছিলে আপুনি আজিলৈকে জীৱনত মানস বৰগোহাঁই নামৰ সেই যুৱকজনক লগ পোৱা নাছিলে আৰু যদি লগ পাইছিলোঁ বুলি কোনোবাই যদি প্ৰমাণ দিয়ে মই সামাজিকভাৱে মৃত্যুবৰণ কৰিম বুলি আপুনি ইমান ডাঙৰ ডাঙৰ কথা এটা সময়ত আপুনি কৈছিলে নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো একদমেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই মানস চলিহা নামৰ যিজন ধুৱন্ধৰ প্ৰকৃতিৰ যুৱক যিজনে নিজৰ বহুত তেওঁ চতুৱালি কৰি ইমানেই তেওঁ এজন শিয়ালতকৈ এটা ধূৰ্ত মানে মানুহ বুলি ক'ব লাগিব প্ৰাণী যিজনে অতি চালাকিয়ে কেনেকৈ মানুহৰ পৰা ধন সহলোকী কৰিছিলে সেই কথা হয়তো আপোনালোকে ইতিমধ্যে গম পাইছে আৰু এতিয়া অৱশেষত আৰক্ষী মুখত আৰক্ষী জেৰাত এতিয়া মুখ খুলিবলৈ বাধ্য হৈছে সকলো সঁচা ক'বলৈ বাধ্য হৈছে গতিকে এই ভিডিঅ'টো যিটো ভিডিঅ' আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ হয়তো ইতিমধ্যে আপোনালোকে গম পাইছে যে মানস চলিহাই ইতিমধ্যে আৰক্ষী জেৰাত বহুতখিনি বিস্ফোৰক যিখিনি আচলতে লুকুৱাই ৰাখিছিলে লাইভৰ যোগেদিয়ে হওক বা নিউজ চেনেললৈ যিমান ভিডিঅ' পঠিয়াইছিলে মানস চলিহাই ইটোৰ পিছত সিটো ভিডিঅ' পঠিয়াইছিলে আৰু তেতিয়া তেওঁ কৈছিলে যে মই কোনো ধৰণৰ আচলতে এইবিলাকত মই জড়িত নাই কোনো ধৰণৰভাৱে মই এইবিলাকত একেবাৰে নাই জড়িত তেওঁ বাৰে বাৰে কৈছিলে তাৰপিছতে কিন্তু এতিয়া যেতিয়া আৰক্ষীয়ে পাঁচদিনৰ প্ৰথম আৰক্ষী জিম্মাত লোৱাৰ পিছত আকৌ পুনৰ পাঁচদিনৰ আৰক্ষী জিম্মাত এতিয়া মানস চলিহা আছে আৰু ইটোৰ পিছত ইটো এতিয়া আচৰিত ভয়ংকৰ বিস্ফোৰণ মানে এতিয়া মানস চলিহা মুখেৰে ওলাইছে আৰু হৃদাৰ্থৰ বৰগোহাঁই পিতৃ মাতৃয়ে যি মানস চলিহা জড়িত আছে বুলি এখন এজাহাৰ দাখিল কৰিছিলে আৰু সেই এতিয়া হৃদাৰ্থৰ বৰগোহাঁইৰ লগত আচলতে কিমান দুখ এইটো সত্য যে মানস চলিহাই হৃদাৰ্থৰ বৰগোহাঁইক হত্যা কৰিছিল নেকি যিহেতু হৃদাৰ্থৰ বৰগোহাঁইয়ে মানস চলিহাক পইচা ধাৰলৈ দিছিলে আৰু সেই পইচা মানস চলিহাই ঘূৰাব পৰা নাছিলে আৰু যেতিয়া হৃদাৰ্থৰ বৰগোহাঁই বাৰে বাৰে পইচা খুজি হৃদাৰ্থ মানস চলিহাক আমনি কৰি আছিলে তেতিয়া মানস চলিহাই হয়তো ভাবিলে যে নহয় ইয়াক ৰাস্তাৰ পৰা আঁতৰাই দিয়া যাওক আৰু সেই ভাবি মানস চলিহাই হৃদাৰ্থৰ বৰগোহাঁইক হত্যা কৰিলে নেকি যিহেতু মাক বাপেকে কৈ আছিলে যে দুৰ্ঘটনাটোত কিন্তু যিমান ধৰণে আচলতে মানস কি বুলি কয় মানস হৃদাৰ্থৰ বৰগোহাঁই আচলতে লগত যিজন গৈছিলে সিমান গুৰুতৰভাৱে আহত নহ'ল জখম নহ'ল আৰু সেই তাকে দেখি কিন্তু তেওঁলোকেও এটা সন্দেহ উপজিছিলে হৃদাৰ্থৰ বৰগোহাঁই পিতৃ মাতৃভাগৰ গতিকে এই ঘটনাটোত যে মানস চলিহাৰ জড়িত থাকিব পাৰে নেকি এইটো এইখিনি কথা কিন্তু এতিয়ালৈকে আৰক্ষী জেৰাত আচলতে এতিয়ালৈকে ওলোৱা নাই হয়তো জেৰা চলাই আছে সেই বিষয়ক লৈও কিন্তু যিজন আচলতে মানস চলিহা এতিয়া মানস চলিহাই এটা কথা স্পষ্ট কৈছে যে পুলিচৰ আগত স্বীকাৰ কৰিছে জেৰাত স্বীকাৰ কৰিছে যে মানস বৰগোহাঁইক কিন্তু চোৱা চোৱা কৰিবলৈ মানস চলিহাই পঠিয়াইছিলে এতিয়া মানস বৰগোহাঁইৰ কথাখিনি কিন্তু সত্য যেতিয়া তেওঁ যে সত্য কৈছিলে সেই কথাখিনি কিন্তু স্পষ্টকৈ কৈছে যিহেতু মানস বৰগোহাঁই বাৰে বাৰে কৈ আছিলে যে তেওঁক চোৰাংচোৱা কৰিবৰ বাবে আৰু আলফাত চোৰাংচোৱা কৰিবৰ বাবে মানস চলিহাই ট্ৰেইনিং দি মেলি পঠিয়াইছিলে কিন্তু এতিয়া সকলোখিনি কথা মানস চলিহাই আৰক্ষী যাক ক'বলৈ বাধ্য হৈছে গতিকে প্ৰথম অৱস্থাত যিধৰণে আচলতে মানস চলিহাই বাৰে বাৰে তেওঁ নাকচ কৰি আছিলে যে মই ইয়াত জড়িত নাই মই কোনো ধৰণৰ যিবিলাক মানুহক চিনি নাপাওঁ কোনো ধৰণৰ মই আচলতে মই বাহিৰত কামৰ কাৰণে বহিৰাজ্যতে মই বেছিভাগ সময়ত কটাওঁ গতিকে বাৰে বাৰে তেওঁ ভিডিঅ' পঠিয়াই এইখিনি কথা কৈ আছিলে কিন্তু শেষত আৰক্ষী জেৰাত অৱশ্যে এতিয়া মুখ খোল খাবলৈ বাধ্য হ'ল এই মানস চলিহা নামৰ ধুৱন্ধ আচলতে প্ৰকৃতিৰ যুৱকজন আৰু এতিয়া আৰু ইয়াতকৈ ডাঙৰ ডাঙৰ এতিয়া কটবোৰ মানে বহুতো বিস্ফোৰক মানে ওলাইছে কথা মানস চলিহাৰ মুখৰ পৰা কিন্তু এতিয়ালৈকে সেইখিনি কথা ৰাজহুৱা কৰা হোৱা নাই কি পাইছে কি নাই পোৱা বহুতখিনি কথা কিন্তু মানস চলিহায়ো অকাই পকাইহে কিন্তু তেওঁ উত্তৰবিলাক দিছে গতিকে হৃদাৰ্থৰ বৰগোহাঁইৰ লগত মানস চলিহাৰ আচলতে কিমান দূৰ মানে হত্যা কৰিছিলে এই কথাখিনি ওলাবলৈ আৰক্ষী জেৰাত গতিকে আৰু তদন্ত চলাই আছে আৰু মানস চলিহাৰ মুখত কিন্তু মানস বৰগোহাঁই আচলতে যিখিনি কথা কৈছিলে মানস বৰগোহাঁই আৰু মানস চলিহাই দুইজনে লগ লাগি আচলতে যিবিলাক চিণ্ডিকেট যিবিলাক গাড়ী পাৰ কৰাইছিলে যিবিলাক চুপাৰী চিণ্ডিকেট এনেকুৱা ধৰণৰ বহুতখিনি কিন্তু কাম মানস চলিহা আৰু মানস বৰগোহাঁই লগ লাগি কামখিনি কৰিছিলে
গতিকে এতিয়া মানৱ বৰগোহাঁই ব্লেকমেইলিং যেনেকৈ ধৰক ছোৱালী এই কথাখিনিটো আপোনালোকক কৈছিলে ছোৱালী ব্লেকমেইলিং কেনেকৈ কৰিছিলে তেনেকৈ ডাঙৰ মানুহক লোক ডাঙৰ মানুহক ব্লেকমেইল কৰিছিলে ছোৱালীৰ লগত কথা বুলি মানে এইবিলাক আৰু গম পাইছে আপোনালোকে গতিকে এতিয়া সকলোখিনি কথা যিহেতু এতিয়া স্পষ্টকৈ ওলাইছে যে শেষত স্বীকাৰ কৰিলে মানৱ চলিহাই এই গোটেইখিনি কথা গতিকে কি পদক্ষেপ লয় আচলতে ইয়াৰ পিছত আচলতে মানৱ চলিহাৰ ওপৰত আৰু কেনেকুৱা ধৰণৰ আচলতে জেৰা হ'ব বা কেনেকুৱা ধৰণৰ শাস্তি হ'ব এই কথাখিনি হয়তো বহুত এটা গুৰুত্বপূৰ্ণ বিষয় হ'ব কাৰণ আহিবলগীয়া দিনত আমি গম পাম কি হ'ব কি নহ'ব আৰু যিহেতু মানৱ বৰগোহাঁই এতিয়াও আলফাতে কাৰাবন্দী আলফা স্বাধীনত কাৰাবন্দী হৈ আছে গতিকে তেওঁ কি হ'ব আচলতে তেওঁ পৰিবাৰ ডাঙৰীয়ে কেতিয়াকৈ ৰেহাই দিব বা কেতিয়াকৈ তাৰ পৰা আহিবলৈ ঘৰলৈ দিব এই সকলোখিনি আচলতে মাক বাপেকেও চিন্তা কৰি আছে মানৱ বৰগোহাঁই পিতৃ মাতৃয়ে গতিকে আহিবলগীয়া দিনত হয়তো আমি গম পাম কি হ'বগৈ গতিকে ভিডিঅ'টো ইমানেই আছিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যে মানৱ চলিহাই আচলতে স্বীকাৰ কৰিলে যে মানৱ বৰগোহাঁই তেওঁৱে চোৱা মোচা কৰিবলৈ গতিকে ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ' আহিছোঁ ভালে থাকক ভালে থাকক মানে সকলো জয় অসম।